ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ সকলো ভালেই আছা নিশ্চয় সকলোৱে পঢ়া শুনা কৰি আছা আজি আমি তোমালোকৰ পাঠ্যপুথিৰ অন্তৰ্গত এটা কবিতা আলোচনা কৰিম কবি কেশৱ মহন্তই ৰচনা কৰা আগুনৰ কুঁৱলী নামৰ কবিতাটো আজি আমি আলোচনা কৰিম ইতিমধ্যে তোমালোকৰ কলেজসমূহত পাঠ্যপুথিৰ যথেষ্ট বিষয় আলোচনা হৈছিল সকলোৱে খুব সুন্দৰকৈ পাঠদান কৰিছে তোমালোকেও পাঠ গ্ৰহণ কৰিছে গতিকে আমিও তাতে আমাৰ চিন্তাধাৰাৰে এক সংযোজন ঘটাবৰ কাৰণে তোমালোকৰ এই আলোচনা আগবঢ়াইছোঁ তোমালোকৰ বাবে গতিকে আজি আমি আলোচনা কৰিম আগুনৰ কুঁৱলী নামৰ কবিতাটি যিহেতু আমি পৰীক্ষা কেন্দ্ৰিকভাৱে কথাবোৰ আলোচনা কৰিব লাগিব আমাৰ হাতত সময় খুব কম গতিকে প্ৰথমেই আমি কবিতাটিৰ কবি পৰিচয়ৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কথাবোৰ আমি মনত ৰাখিব লাগিব সেই সম্পৰ্কে আলোচনা কৰিব লাগিব কিয়নো কবি পৰিচয়ৰ পৰা তোমালোকৰ পৰীক্ষাত চমু উত্তৰৰ প্ৰশ্ন অহা দেখা যায় কেশৱ মহন্ত এগৰাকী প্ৰগতিশীল কবি আছিল আধুনিকতাবাদী কবিসকলৰ ভিতৰত অৰ্থাৎ আধুনিক কবিসকলৰ ভিতৰত কেশৱ মহন্ত এগৰাকী উল্লেখনীয় কবি গীতিকাৰ লগতে শিশু সাহিত্যিক কেশৱ মহন্তৰ জন্ম হৈছিল 1926 চনত অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনত এগৰাকী কবি আৰু গীতিকাৰ শিশু সাহিত্যিক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা কেশৱ মহন্তই শিক্ষা জীৱন শেষ কৰি জামুগুৰিহাট হাইস্কুলত শিক্ষক হিচাপে তেওঁ কৰ্মজীৱনৰ পাতনি মেলিছিল আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰকাশন বিষয়া হিচাপে তেওঁ অৱসৰ গ্ৰহণ কৰিছিল কৰ্মক্ষেত্ৰৰ সমান্তৰালভাৱে তেওঁ নিজৰ সৃষ্টিৰাজিৰ চৰ্চা কৰি গৈছিল তেওঁৰ প্ৰথমখন কবিতা পুথি হৈছে আমাৰ পৃথিৱী পৰৱৰ্তী সময়ত তেওঁ আগন্তক তোমাৰ তেজ মোৰ শুকান কলিজাৰ কুঁহিপাত ৰ'দ জিকিমিকি কুঁৱলি আঁতৰি যা দিশ ধৱলি বৰণ বুকুত এজাক ধুমুহা এনেকুৱা ধৰণৰ কিছুমান কবিতাৰ পুথি তেওঁ প্ৰকাশ কৰি উলিয়াইছিল তাৰপিছতে তেওঁ গীতসমূহৰ এখন সংকলন প্ৰকাশ কৰিছিল আৰু সেইখনেই আছিল তেওঁৰ একমাত্ৰ গীতৰ সংকলন মোৰ যে কিমান হেঁপাহ আৰু এই গীতৰ সংকলনখনৰ বাবেই তেওঁ সাহিত্য একাডেমি বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল যিহেতু তেওঁ এগৰাকী কবি আৰু গীতিকাৰ হিচাপে প্ৰতিষ্ঠিত হোৱাৰ উপৰিও এজন শিশু সাহিত্যিক হিচাপেও তেওঁ জনপ্ৰিয় হৈছিল তেওঁৰ দুখন জনপ্ৰিয় শিশু সাহিত্য গ্ৰন্থ হৈছে কোমলা ঘৰ আৰু মা আমি শদিয়ালৈ যামেই নামৰ দুখন পুথি গতিকে পৰীক্ষাত তোমালোকৰ কবি পৰিচয়ৰ পৰা অহা প্ৰশ্নৰ সম্ভাৱনা এনেকুৱা ধৰণৰ হ'ব পাৰে যে কেশৱ মহন্তদেৱে ৰচনা কৰা একমাত্ৰ গীতৰ সংকলনখনৰ নাম কি বা কেশৱ মহন্তই কোনখন পুথিৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছে কেশৱ মহন্তৰ প্ৰথমখন কবিতা পুথিৰ নাম কি বা কেশৱ মহন্তই ৰচনা কৰা দুখন শিশু সাহিত্য গ্ৰন্থৰ বা শিশু সাহিত্য পুথিৰ নাম লিখা এনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা আছে তাৰপিছতে কেশৱ মহন্তক
আমি এগৰাকী প্ৰগতিশীল কবি বুলিও আখ্যা দিব পাৰোঁ বা সাম্যবাদী ভাৱধাৰাৰ কবি বুলি। আৰু যি শ্ৰেণী কবিয়ে প্ৰধানত আমাৰ চহা কৃষক শ্ৰেণী, শ্ৰমিক শ্ৰেণীৰ, সাধাৰণ জনসাধাৰণৰ সুখ দুখ, জীৱন সংগ্ৰামৰ ছবি কবিতাত চিত্ৰিত কৰে, উপস্থাপিত কৰে, সেই শ্ৰেণীক কবিকেই সাধাৰণতে প্ৰগতিশীল কবি বুলি কোৱা হয়। সেয়েহে আঘোণৰ কুঁৱলী কবিতাটি পঢ়ি বা কবিতাটিৰ আমি অনুভৱ কৰি চাই আমি ক'ব পাৰোঁ যে কেশৱ মহন্ত এগৰাকী প্ৰগতিশীল কবি। আৰু এটা প্ৰশ্ন তোমালোকৰ হ'ব পাৰে, সেয়া হৈছে কি আঘোণৰ কুঁৱলী কবিতাটি তোমালোকৰ পাঠ্যপুথিৰ অন্তৰ্গত কৰা হৈছে কোনখন কবিতা বা গ্ৰন্থৰ পৰা? গতিকে তোমালোকে তেতিয়া লিখিব লাগিব ডক্টৰ মহেশ্বৰ নায়কৰ দ্বাৰা সম্পাদিত সঞ্চয়ন নামৰ কবিতা পুথিখনৰ পৰা এই আঘোণৰ কুঁৱলী নামৰ কবিতাটো তোমালোকৰ পাঠত অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে তোমালোকে এইকেইটা প্ৰশ্নৰ উত্তৰ তথ্য মনত ৰাখিব লাগিব, ইয়াৰ পৰা কেইবাটাও প্ৰশ্ন অহাৰ সম্ভাৱনা আছে। এতিয়া আমি মূল কবিতাটি এবাৰ পাঠ কৰি চাওঁ। তোমালোক সকলোৱে কিতাপ উলিয়াই ল'বা, কিতাপত সকলোৱে পাঠটি ভালদৰে চাই যাবা, এবাৰ আমি পাঠ কৰি লওঁ। কবিতাৰ শিৰোনাম আঘোণৰ কুঁৱলী, কবি কেশৱ মহন্ত। আঘোণৰ কুঁৱলীয়ে বাট ভেটি কৰিছে আমলৈ একোকে নামত, কুঁৱলী নথকা হ'লে দেখিলোহেঁতেন বা পতা সোণবৰণীয়া ধানৰ আচল, দেখিলোহেঁতেন বা লিহিৰি লিহিৰি ঢেৰ আঙুলিয়ে মঠি মৰা কেচ কেচ চিকমিক খৰ কাচিবোৰ, দেখিলোহেঁতেন বা সোপা বন্ধা মূৰবোৰ ওপৰলৈ তুলিবৰে সময় নোপোৱা, দেখিলোহেঁতেন বা পতা সোণ পথাৰত লঘু পৰিহাসময় হাঁহিবোৰ তেওঁ হালধীয়া, অলপ দূৰৰ পৰা নচোৱাৰ ভাও ধৰি চাবওতো পাৰিলোহেঁতেন এই জাপ ডাউনিৰ মাজতে আছিলে নেকি সেউতিও মোৰ, আঘোণৰ কুঁৱলীয়ে বাট ভেটি কৰিছে আমলৈ একোকে নবনে, তথাপিও নোৱাৰিনে গম ল'ব বাৰু এমুকুৰা তামোলৰ পিক ৰঙা উঠে উঠে সোতৰ বছৰ হোৱা মুকতুল আঘোণৰ ডালিমিলাপত ডাঙৰি বন্ধাৰ লগ বিচাৰি বিৰিঙা তেল আৰু হালধিৰ জাহ বুলি ঠেলা মৰা শিলশিল হাঁহি আঘোণৰ কুঁৱলী কৰিছে আমলৈ, আঘোণৰ পথাৰৰ ডাৱনিৰ কাম আছে মুঠি মুঠি কাঁচি ডাঙৰি ডাঙৰি কাম আছে আঘোণৰ পথাৰত কাম আৰু কাম, আঘোণৰ আকাশেদি কোনোবা বিললে মন কাঢ়ি বন হাঁহ জাকি মাৰি গ'ল, আঘোণৰ আকাশতে উৰুলি ৰাগি আছে ৰাগি আছে আঘোণৰ আকাশত ৰাগি আৰু ৰাগি, আঘোণৰ বাটটো সেই কুঁৱলীৰে থকা মন হাঁহ খেদি খেদি বন শেষ হ'ল, আঘোণৰ কুঁৱলীয়ে বাট ভেটি ল'লে, বদেউ আপুনি যে কৈছিল সেউতিৰ কথা মোৰ কথা সেউতিক কৈছিলে যাব, আঘোণৰ কুঁৱলীতে ধাননি লুকালৈ আঘোণৰ কুঁৱলীয়ে দাৱনি থাকিলে, আঘোণৰ কুঁৱলীতে সেউতি হেৰালে, ডাঙৰি বান্ধিম বুলি তৰাজৰি তোলাতে থাকে। গতিকে কবিতাটি এবাৰ আমি পাঠ কৰি ল'লোঁ, কিছু কথা আমাৰ দৃষ্টিগোচৰ হৈছে। কবিতাটিত এখন চহা কৃষক সমাজৰ আঘোণৰ প্ৰাকৃতিক বিনন্দীয়া সৌন্দৰ্য, লগতে এখন নিভাঁজ প্ৰেমৰ চিত্ৰ প্ৰকাশ পাইছে। কবি খুব সাৱলীলভাৱে গোটেই মোহনীয়া চিত্ৰখন উপস্থাপন কৰিবলৈ সক্ষম হৈছে। আমি জানো আঘোণ মানেই সোণোৱালী পথাৰ, কুঁৱলী, নিয়ৰ এইসমূহৰ সমাহাৰ। গতিকে প্ৰকৃতিৰ বুকুত সোণালী ধাননিয়ে কৃষকৰ মন আনন্দৰে ভৰাই তোলে। শাওন মাহৰ পৰা কষ্ট কৰি কৃষকে ভূই ৰুই যি সপোন সাঁচি ৰাখে সেই সপোনে
আগুন মাহত সোণালী ধান হয় ধরা দিয়ে গতিকে সেই সোণগুটি চপোৱাৰ পথাৰৰ যি বিনন্দীয়া দৃশ্য সেই দৃশ্যই সঁচাকৈয়ে সকলোকে আকৰ্ষিত কৰে। ঠিক যেনেদৰে কৰিছে আমাৰ এই কবিতাটিৰ কবি প্ৰেমিকজন। গতিকে প্ৰেমিকজনে আঘোণৰ পথাৰৰ সৌন্দৰ্য অনুভৱ কৰিবলৈ গৈ যোৱাৰ কথা ভাবিছে, আঘোণৰ পথাৰত গৈ ডাঙৰি বন্ধাৰ কথা চিন্তা কৰি তৰাজৰি তুলিছে, তমাল বুলি কোৱা হয় এক কথা তুলিছে। কিন্তু সেই সময়তেই আঘোণৰ গোটেই আকাশখন, আঘোণৰ গোটেই বাটটো কি হৈ আছে, কুঁৱলীৰে ঢাকি ধৰিছে। গতিকে কবিয়ে আঘোণৰ সোণোৱালী পথাৰখনত একো নেদেখা হৈ পৰিছে, ফলত কবিয়ে নিজেই কল্পনা কৰিছে আঘোণৰ পথাৰখনত কেনেকুৱা ধৰণৰ কি কাৰ্য সংঘটিত হৈ আছে, কেনেকুৱা ধৰণৰ চিত্ৰ তাত দেখা পোৱা হৈছে বা কি ঘটিত সংঘটিত হৈ আছে। সেয়েহে কবিয়ে কৈছে যে যদিহে কুঁৱলী নাথাকিলহেঁতেন দেখিলোহেঁতেন বা পতা সোণবৰণীয়া ধানৰ আচল, দেখিলোহেঁতেন বা লিহিৰি লিহিৰি ঢেৰ আঙুলীয়া মুঠি মৰা কেচ কেচ চিকমিক খৰ কাচিবোৰ, দেখিলোহেঁতেন বা সোপা বন্ধা মূৰবোৰ ওপৰলৈ তুলিবৰে সমন নোপোৱা। খুব সুন্দৰ দৃশ্য, আঘোণৰ পথাৰত সোণোৱালী ধানবোৰৰ হালি জালি থকা দৃশ্য আৰু দাৱনীবোৰ, এই দাৱনীবোৰৰ লিহিৰি লিহিৰি আঙুলিৰে খুব ধুনীয়াকৈ কাঁচি ধৰি মুঠি মুঠিকৈ ধানবোৰ ধৰি লৈ কেচ কেচ কৰি চিকমিক কৰি খৰ কাঁচিবোৰ খৰকৈ চলাই চলাই কেনেধৰণেৰে ধানবোৰ কাটি যায়, কাটি কাটি মুঠি বান্ধি থৈ যায়, ই এটা খুব সৌন্দৰ্যময় দৃশ্য। গতিকে লগে লগে কি হয়, এই দাৱনীবোৰে কি কৰি লয়, মূৰত সোপা বান্ধি লয় আৰু ইমানেই ব্যস্ত হৈ পৰে সোণগুটি চপোৱাত তেওঁলোকে ওপৰলৈ মূৰ তুলিবলৈ সময় নোপোৱা হয়, মাথো সোণগুটি চপাব লাগে, কিমান সোনকালে পাৰি সিমান সোনকালে ধানবোৰ দাই শেষ কৰিব লাগে। গতিকে কবিয়ে সেইটো, কবি প্ৰেমিকে সেইটো কল্পনা কৰিছে কেনেকুৱা ধৰণৰ এটা দৃশ্য হৈ আছে। সেয়েহে কৈছে যে দেখিলোহেঁতেন বা পতা সোণ পথাৰত লঘু পৰিহাসময় হাঁহিবোৰ তেওঁ হালধীয়া। গতিকে পথাৰ মানেই দাৱনীসকলৰ ৰং ৰহস্যৰ মাজেৰে অন্য এক চিত্ৰ দেখিবলৈ পোৱা যায়। দাৱনীসকলৰ মাজত ইগৰাকী সিগৰাকীৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰে, মনৰ কথাবোৰ প্ৰকাশ কৰে আৰু সেই মনৰ কথাবোৰ প্ৰকাশ কৰি তেওঁলোকৰ মাজত বিভিন্ন হাঁহি উঠা কথাৰো অৱতাৰণা হয়, হাঁহি উঠা কথাও তেওঁলোকে পাতে। গতিকে এই সোণালী পথাৰখনত তেওঁলোকৰ হাঁহিবোৰ খুব লঘু হৈ পৰে আৰু লঘু হাঁহিবোৰৰ মুখত এটা সুখৰ প্ৰশান্তি বিলায়। গতিকে এনে দৃশ্যবোৰে সঁচাকৈ আকৰ্ষিত কৰে আৰু এই দৃশ্যবোৰ তাত সংঘটিত হৈ আছে বুলি কবিয়ে কল্পনা কৰিছে, যিহেতু তেওঁ কুঁৱলীয়ে বাট ভেটি ধৰাৰ কাৰণে আঘোণৰ পথাৰখনত কি সংঘটিত হৈ আছে দেখিবলৈ পোৱা নাই। সেয়েহে তেওঁ আকৌ কল্পনা কৰিছে বা আশা কৰিছে যে অলপ দূৰৰ পৰা নোচোৱাৰ ভাও ধৰি চাবওতো পাৰিলোহেঁতেন, এই যাব দাৱনীৰ মাজতে আছিলে নেকি সেউতিও মোৰ। গতিকে কবিয়ে নিজৰ প্ৰেমিকাৰ কথা ভাবিছে, প্ৰেমিকাৰ নামটো তেওঁ উল্লেখ কৰি কৈছে যে সেউতি। গতিকে যদিহে কুঁৱলীয়ে গোটেই পথাৰখন গোটেই বাটটো যদি ঢাকি নধৰিলেহেঁতেন তেতিয়াহ'লে হয়তো এই দাৱনীখিনিৰ মাজতে তেওঁৰ প্ৰেমিকা অৰ্থাৎ সেউতিও যদি আছে হয়তো সেউতিকো তেওঁ অলপ দূৰৰ পৰা দেখিবলৈ পালেহেঁতেন। কাৰণ আজিৰ সমাজ ব্যৱস্থা আৰু কবিয়ে এই কবিতাটো লিখাৰ সমাজ ব্যৱস্থাৰ মাজত যথেষ্ট পাৰ্থক্য আছে, সময়ৰ পাৰ্থক্য আছে। সেই সময়ৰ সমাজ ব্যৱস্থাত, অসমীয়া সমাজ ব্যৱস্থাত এতিয়াৰ দৰে প্ৰেমিক প্ৰেমিকাই মুক্ত মনেৰে ইজনে সিজনৰ মাজত কথা বতৰা পতা দূৰৰ কথা, ওচৰাচৰিকৈ কথা পতাও এটা অপৰাধ বুলি সেই সময়ত গণ্য কৰা হৈছিলে। সেয়েহে
সমাজৰ বহুবোৰ কথাৰ প্ৰতি দৃষ্টি ৰাখি প্ৰেমিক প্ৰেমিকাই নিজৰ মনৰ কথা বা মনৰ ভাৱ প্ৰকাশ কৰিব লগা হয়। সেয়েহে আঘোণৰ পথাৰখনলৈ নিজৰ প্ৰেমিকা গৈছে ধান দাবলৈ, আৰু কবি প্ৰেমিকেও ভাবিছে যে কেনেবাকৈ খুৰুঙা বুজি অলপ দূৰৰ পৰাও প্ৰেমিকক দেখা পাম নেকি, বা দেখা পাই চকুৱে চকুৱে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰিম নেকি। সেয়েহে তেওঁ মনত এনেকুৱা ধৰণৰ কিছু কথা অনুভৱ কৰিছে, আশা কৰিছে, কিন্তু সেই আশাত বাধা দিছে কোনে? কুঁৱলীবিলাকে। গতিকে কি কৰিছে আঘোণৰ কুঁৱলীয়ে? বাট ভেটি কৰিছে আমনি একোকেই নমৰে, কিন্তু তেওঁ সেই আশা পূৰ্ণ হোৱা নাই। আঘোণৰ কুঁৱলীয়ে বাটটো ভেটি তেওঁ সেই আশাত চেঁচা পানী ঢালিছে। সেয়েহে কবিয়ে আকৌ এটা দৃশ্যৰ কথা মনত পেলাইছে বা কল্পনা কৰিছে কি? তথাপিও নোৱাৰিলে গম ল'ব পাৰোঁ এমুকুৰা তামোলৰ পিক ৰঙা উঠে উঠে সোতৰ বছৰ হোৱা মুখটোল আঘোণৰ ডালিমী দাঁতত ডাঙৰি বন্ধাৰ লগ বিচাৰি বিৰিঙা তেল আৰু হালধিৰ জাহ বুলি ঠেলা মৰা শিলশিল হাঁহি। আঘোণৰ পথাৰখনত দাৱনীবিলাকৰ মাজত, গাভৰু দাৱনীবিলাকৰ মাজত বিভিন্ন কথাৰ আলোচনা হয়, হয়নে? আৰু যিহেতু অসমীয়া তিৰোতাসকলে সেই সময়ত তামোল খোৱাৰ এটা প্ৰচলন আছিল, বৰ্তমানেও তাৰ ব্যতিক্ৰম নহয়। অৱশ্যে এই সংখ্যা কিছু কমিছে, কিন্তু সেই সময়ত তিৰোতাবিলাকে আজিৰ দৰে বিভিন্ন ধৰণৰ ওঠত প্ৰলেপ নলয়। কি কৰিছিল? তেওঁলোকে তামোল খাইছিল, তামোল খাইয়ে তেওঁলোকৰ ওঠবিলাক ৰঙা হৈ আছিল। গতিকে তেওঁলোকে ধান দাই থাকোঁতে এমুকুৰা তামোল খাই লৈছে আৰু সেই তামোলৰ পিকে ওঠবিলাক ৰঙা হৈ আছে। আৰু সেই দাৱনীবিলাকৰ বয়স আছিল কেনেকুৱা? 17 বছৰীয়া গাভৰু, জোৱান গাভৰু। আৰু এই জোৱান গাভৰুবিলাকৰ ডালিম গুটিয়া দাঁতেৰে তেওঁলোকে বিভিন্ন হাস্যময় কথা পাতি তেওঁলোকৰ মাজত হাঁহি হাঁহি তেওঁলোকে কি কৰিছে? ধান দাই আছে। হা, আৰু তাৰ মাজতে ওলাইছে কাৰোবাৰ প্ৰেমিক প্ৰেমিকৰ কথা, কাৰোবাৰ বিয়াৰ কথা, কোনে কি কৰিব, তেনেকুৱা ধৰণৰ কিছুমান কথা, ইজনীয়ে সিজনীক এই ধৰণৰ কিছুমান কথা কৈছে। আৰু কি হৈছে, কিছুমানে হয়তো লাজ কৰিছে, লাজ কৰি হয়তো বান্ধৱীগৰাকী লাজতে যাহ বুলি ঠেলা মাৰি লাজ কৰিছে বা অভিমান কৰিছে, খং কৰিছে, তেনেকুৱা হাঁহিবোৰ বা হাঁহিছে লাজুকৰীয়া। আৰু হাঁহোতে এই ডালিমগুটিয়া দাঁতবোৰ ওলাই পৰিছে, তামোল খাই থকা ওঠবিলাক ৰঙা হৈ আছে। কি এটা খুব সুন্দৰ দৃশ্য, প্ৰাকৃতিক সৌন্দৰ্য দৃশ্য, চাৰিওফালে সোণালী ধাৰণ ধাননি, তাতে জোৱান 17 বছৰীয়া গাভৰুবিলাকৰ এনেকুৱা এক দৃশ্য। আৰু সেই দৃশ্যবিলাক কবিয়ে চাবলৈ নোৱাৰি মনতে এটা বিষাদ গঢ় লৈ উঠিছে। তাৰপাছতে কৈছে যে আঘোণৰ পথাৰখন ব্যস্ততাময় পথাৰ, গতিকে সকলো মানুহ তাত ব্যস্ত হৈ পৰে সোণগুৰি চকুৱাৰ। সেয়েহে কবিয়ে কৈছে কি, আঘোণৰ পথাৰত দাৱনীৰ কাম আছে, মুঠি মুঠি কাঁচি ডাঙৰি ডাঙৰি কাম আছে আঘোণৰ পথাৰত, কাম আৰু কাম। গতিকে খুব ব্যস্ত হৈ পৰিবলগীয়া হয় আঘোণৰ পথাৰত দাৱনীসকল, কিয়নো তেওঁলোকে ধান কাটি মুঠি বন্ধাৰ পৰা ডাঙৰি বন্ধাৰ পৰা সোণগুটি চপোৱালৈকে বহুত কষ্ট কৰিবলগীয়া হয়। গতিকে খোৱা খাদ্য, কাৰোবাৰ সন্তান যদি আছে সেই সন্তানৰ লালন পালন, সন্তানৰ যত্ন লোৱাৰ মাজতে ধান কটা, ধানৰ মুঠি বন্ধা, কাৰোবাৰ আকৌ পুৰুষজন নাথাকে বা পুৰুষ নাথাকিলে তেওঁলোকে নিজেই কষ্ট কৰিবলগীয়া হয়, ডাঙৰি বান্ধি ভঁৰাললৈ কঢ়িয়াবলগীয়া হয়। মুঠতে আঘোণৰ পথাৰখনত দাৱনীৰ কাম আৰু কাম, ব্যস্ততাময় ওপৰলৈ তেওঁলোকে মূৰ তুলিবলৈ সময় নোপোৱা ব্যস্ততা হয়। তাৰ মাজতেই তেওঁলোকে কি কৰে, আঘোণৰ পথাৰখনত বিভিন্ন ঠাইত প্ৰেমিক প্ৰেমিকাবিলাক খিচৰিত হৈ থাকে। যিহেতু গাঁৱৰ সমাজবিলাকত গাঁৱৰ মাজতেই তেওঁলোক সীমাবদ্ধ হৈ থাকে প্ৰেমিক প্ৰেমিকাবিলাক, গতিকে আঘোণৰ পথাৰখনত এই সোণোৱালী ধাননিৰ মাজতে ইজন প্ৰেমিকে সিজন প্ৰেমিকাৰ, বা এগৰাকী প্ৰেমিকে এগৰাকী প্ৰেমিকাৰ দেখিবলৈ পোৱাৰ যি অনুভূতি, বা আঁতৰৰ পৰা দেখি যি সুখ অনুভৱ কৰায়, সেই অনুভূতিবিলাক যেন লোৱাৰ এটা থলী হৈ পৰে। সেয়েহে কৈছে কি, আঘোণৰ আকাশেদি কোনোবা বিললে মন কাহি বন হাঁহ জাকি মাৰি গ'ল, আঘোণৰ আকাশতে উৰুলি ৰাগি আছে, ৰাগি আছে আঘোণৰ আকাশত ৰাগি আৰু ৰাগি। সেই যে আঘোণৰ পথাৰখনত
প্ৰেমিক প্ৰেমিকাবিলাক খিচৰিত হৈ থাকে আৰু তেওঁলোকৰ ওপৰেদি অৰ্থাৎ আকাশেদি যেতিয়া এই যোৰা পাতি পাতি বনহাঁহবিলাক জাকি মাৰি গৈ থাকে তেতিয়া তেওঁলোকৰ মনবিলাকো প্ৰেমিক প্ৰেমিকাৰ ওচৰলৈ উৰা মাৰে তেওঁলোক কল্পনাত বিভোৰ হৈ পৰে হয়তো তেওঁলোকেও এনেধৰণেৰে যোৰা পাতি হয়তো জীৱন যুঁজত বা এক হৈ সংসাৰ কৰি তেওঁলোকো হয়তো এনেকৈ একলগ হৈ উৰি ফুৰিব পৰা হ'লে এনেকুৱা ধৰণৰ কল্পনাৰে তেওঁলোক কি হৈ পৰে নিভাজ প্ৰেমৰ অনুভূতি ল'ব বিচাৰে গতিকে তেওঁলোকৰ মনবিলাকো ঠিক তেনেধৰণেই কৰা হয় আৰু তেওঁলোকৰ মনত জাগি উঠে ইজনে সেইজনক পোৱাৰ হেঁপাহ কেনেধৰণেৰে মনৰ মিলন ঘটিল মনৰ মিলনৰ ফলত তেওঁলোকে কেনেধৰণেৰে সংসাৰ তৰিব পাৰিব এনেকুৱা ধৰণৰ কিছুমান তেওঁলোকৰ মাজত মনৰ মাজতে কিছুমান কথা আহি পৰে গতিকে এই সকলোখিনি হৈছে একো একোটা নিচা আঘোণৰ পথাৰত ধান দোৱা আঘোণৰ সোণোৱালী সৌন্দৰ্য উপভোগ কৰা দাৱনীবিলাকৰ মাজত হাঁহি খিকিন্দালি খুব ধুনীয়াকৈ কথা পতা ইগৰাকীয়ে সিগৰাকীৰ লগত হাস্য লঘু হাস্যময়ভাৱে কথা পতা এই গোটেইবিলাকৰ মাজত এটা নিচা আছে আৰু এটা ৰাগী আছে সেয়েহে কবিয়ে কৈছে যে আঘোণৰ পথাৰত ৰাগী আৰু ৰাগী আঘোণৰ বাটটোহে কুঁৱলীৰে থকা মন হাঁহ খেদি খেদি বন শেষ হ'ল আঘোণৰ কুঁৱলীয়ে বাট খেদি ল'লে ইমানবোৰ কবিয়ে ইমান সময় কল্পনা কৰি থাকিলে তথাপিও কিন্তু তেওঁ বাস্তৱত সেই আঘোণৰ সৌন্দৰ্য নিজৰ প্ৰেমিকাক লগ পোৱাৰ যি হাবিয়াস থাকি গ'ল তেওঁ কিন্তু সেয়া উপভোগ কৰিবলৈ নাপালে কিয় নাপালে তেওঁৰ বাস্তৱ ক্ষেত্ৰখনত আঘোণৰ কুঁৱলীয়ে গোটেই পথাৰখন আৱৰি ধৰি আছিলে আঘোণৰ বাটটো চানি ধৰি আছিলে গতিকে তেওঁ দেখি নাপালে কিন্তু হয়তো তেওঁৰ বৌদেৱে অৰ্থাৎ বৌয়েক হয়তো পথাৰলৈ গৈছিল আৰু সেই পথাৰত খেউতীও গৈছিল আৰু খেউতীক লগ হয়তো পাইছিল সেয়েহে কবিয়ে প্ৰেমিকে আহি বৌদেউকক সুধিছে বৌদেউ আপুনি যে কৈছিলে খেউতীৰ কথা মোৰ কথা খেউতীক কৈছিল জানো গতিকে লগ পাইছিল বুলি এটা আশা কৰিছে আৰু খেউতীক প্ৰেমিকে নিজৰ কথা কৈছে নেকি বৌদেউকে সেয়া তেওঁ উমান ল'বলৈ অধীৰ আগ্ৰহেৰে প্ৰশ্ন কৰিছে কিন্তু সেয়া তেওঁৰ মনত আশাত চেঁচাপানী উঠালে কৰি তেওঁ লগ নাপালে গতিকে সেয়েহে দুখ মনেৰে কবিয়ে কৈছে যে কি আঘোণৰ কুঁৱলীতে ধাননিও লুকালে আঘোণৰ কুঁৱলীয়ে দাৱনীও ঢাকিলে আঘোণৰ কুঁৱলীতে খেউতী হেৰালে বা ডাঙৰি বান্ধিম বুলি তৰাজৰি তোলাতে থাকে গতিকে মনৰ দুখত কবি প্ৰেমিক দুখী হৈ পৰিছে আঘোণৰ কুঁৱলীয়ে গোটেই পথাৰখন চানি ধৰিলে আঘোণৰ পথাৰখনত খিচৰিত হৈ থকা দাৱনীবিলাকক আঘোণৰ কুঁৱলীয়ে ঢাকি ধৰিলে আৰু সেই দাৱনী পথাৰ ঢাকি ধৰা কুঁৱলীৰ মাজতে হয়তো খেউতী আছিল আৰু খেউতীও হেৰাই থাকিল তাতে গতিকে কবিয়ে দেখিবলৈ নাপালে গতিকে কবিয়ে যি মনৰ যি আশাৰে ডাঙৰি বান্ধিবলৈ তৰাজৰি তুলি লৈছিল সেই তৰাজৰি তোলাতে থাকে তৰাজৰি গতিকে আৰু তেওঁ গৈ সেই পথাৰ নাপালেগৈ গতিকে ইয়াত কবিতাটিত এখন নিভাজ প্ৰেমৰ চিত্ৰ এখন নিভাজ আঘোণৰ পথাৰৰ সৌন্দৰ্যৰ চিত্ৰ এখন কৃষক চহা সমাজৰ চিত্ৰ আঘোণৰ পথাৰৰ কৰ্মব্যস্ততাময় চিত্ৰ আঘোণৰ পথাৰত থকা নিচা আঘোণৰ পথাৰত দাৱনীবিলাকৰ কেনেকুৱা ব্যস্ততাময় দৃশ্য তেওঁলোকৰ মাজত হোৱা হাস্য মধুৰ বাৰ্তালাপ কেনেকুৱা ধৰণৰ কথা আলোচনা হয় এই গোটেইখিনি কথা সামৰি কবিয়ে খুব সুন্দৰভাৱে এখন চহা গাঁৱলীয়া কৃষক সমাজৰ আঘোণৰ পথাৰৰ এখন নিভাজ প্ৰেমৰ চিত্ৰ খুব সাৱলীলভাৱে উপস্থাপন কৰিবলৈ সক্ষম হৈছে গতিকে তোমালোকে কবিতাটিৰ মূলভাৱৰ কথাখিনি গম পালা গতিকে পৰীক্ষাত ইয়াৰ পৰা তোমালোকৰ দুই এটা মূলভাৱৰ প্ৰশ্ন আহিব পাৰে বা প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰাৰ প্ৰশ্ন আহিব পাৰে গতিকে এইখিনি তোমালোকে ভালদৰে চাব লাগিব আজিলৈ আমাৰ আলোচনা ইমানতে মই সামৰণি মাৰিছোঁ এই আলোচনাটোৰ পৰা তোমালোকৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰিছোঁ নে নাই সেই সম্পৰ্কে তোমালোকে
কমেন্ট কৰি জনাবা আৰু তোমালোকক কেনেকুৱা ধৰণেৰে এই আলোচনাবিলাক আগবঢ়াই নিলে তোমালোক আৰু উপকৃত হ'বা সেয়াও জনাবা আৰু প্ৰশ্ন উত্তৰসমূহ তোমালোকক কোনবিলাক কৰি দিব লাগিব সেইসমূহ জনাবা সেইসমূহ মই কৰি পিডিএফ আকাৰে তোমালোকক যোগান ধৰিবলৈ চেষ্টা কৰিম মুঠৰ ওপৰত তোমালোকৰ প্ৰয়োজনসমূহ পূৰণ হৈছেনে নাই সেয়া ভালদৰে জনাবা তেতিয়াহে আমি আমাৰ ভুলসমূহ শুধৰাই শুধৰাই তোমালোককো আমি সহায়ৰ হাত আগবঢ়াই যাবলৈ সক্ষম হ'ম অহা শ্ৰেণীত আমি অন্য এটা পাঠ আলোচনা কৰিম তেতিয়ালৈকে বিদায় লৈছোঁ ধন্যবাদ।